অবিভক্ত যিটো আচাৰ মজাত তাত বিভিন্ন ধৰণৰ যি সম্প্ৰদায় আছে সেই সম্প্ৰদায়ৰ মাজত একতাবোধ এক সমন্বয় ভাতৃত্ববোধৰ এক পৰিচয় দিয়া হৈছে আৰু আমাৰ মূল উদ্দেশ্যটো হৈছে যে আমি অনাগত উত্তৰ প্ৰজন্মক যাতে আমি এই সমন্বয়ৰ মাজেদি গুৰুজনৰ যি বৈষম্যহীনতাৰ এখন সমাজ সেই সমাজখনক আমি প্ৰতিষ্ঠিত কৰিবৰ কাৰণে আজি এই আমি এইধৰণে 60খন পতাকাৰে উত্তোলন কৰি আমি আমাৰ ৎসৱৰ মজাৰ যি একতাবোধ সেইটো আমি প্ৰতিষ্ঠিত কৰিব বিচাৰিছোঁ। ধন্যবাদ। আৰু যিটো আন্তৰিকতা সদ্ভাৱাপন্ন হৈ যিটো অনুষ্ঠানটো আজি এই পৰ্যায় অনা হৈছে বা এই পৰ্যায় পাইছেহি যে এইখিনি ক্ষেত্ৰত ৰাইজৰ ওচৰত চেকআপৰ বাকী ৰাইজ হাঁচৰ বাকী ৰাইজৰ ওচৰত আমি সদায় মূৰ দুৱাই থাকিব লাগিব। আৰু আচলতে কি পৰিকল্পনা বুলি নহয় আমাৰ ৰাইজবিলাকৰ মাজত দেখিছোঁ যে বিভিন্ন ধৰণৰ কথা বতৰাবিলাকৰ মাজত আমি ইজনৰ পৰা সিজনৰ সদ্ভাৱটো কমি গৈছে আৰু এই সদ্ভাৱটো আচলতে হাঁচৰা মৌজাত বুলি নহয় শিৱসাগৰ জিলাখনৰ এই সদ্ভাৱটো যে আছে আজি আমি আচলতে দূৰৰ পৰা চাইহে নাই নিচিনা দেখিছিলোঁ কিন্তু আজি চাই দেখিছোঁ যে সঁচাকৈ আমাৰ মানুহখিনি আন্তৰিকতাৰে ধৰ্মৰ কোনো বিভাজন নথকাকৈ ধৰ্মৰ মাজত কোনো ধৰণৰ আমাৰ সংঘাত নথকাকৈ আমি পুনৰবাৰ প্ৰতিপন্ন কৰাই দিলে হাঁচৰা আজি উচ্চতৰ মাধ্যমিক খেলপথাৰত। আমাৰ বিভিন্ন জনগোষ্ঠীৰ যি একতা আৰু এনেকুৱা অনুষ্ঠান যে অদূৰ ভৱিষ্যতেও হয় বিভিন্ন জনগোষ্ঠী কোনো জাত ভেদ নথকাকৈ আজি ৰাস মহোৎসৱৰ যিটো শুভ উদ্বোধনত যিটো আমি দেখিছোঁ বহুত আনন্দ পাইছোঁ। কোনো জাতি ভেদ বৰ্ণ বৰ্ণ ভাষা নিৰ্বিশেষে আমি যে একত্ৰিত হৈ সকলোৱে যে সকলোৱে মুখামুখি হৈ হাঁহি মুখেৰে যে আমি ইজনে সিজনৰ কঠোৰ কথা কৰিব পাৰিছোঁ এইটো আমাৰ এটা ডাঙৰ এটা প্লাছ পইণ্ট। কাৰণ বৰ্তমান যিটো পৰিস্থিতি অৱস্থা আমি দেখিছোঁ সকলোৱে যে অৱগত যে এই ক্ষেত্ৰত যদি আমি এটা এটা এই বাতাৱৰণটো আমাৰ নিচিনা এটুকুৰা ঠাইত আমি যে ৰক্ষা কৰিব পাৰিছোঁ এইটো আমাৰ কাৰণে বৰ ডাঙৰ গৌৰৱৰ কথা বুলি ভাবোঁ আৰু আমাৰ অঞ্চল বিশেষে আৰু আমাৰ বিশেষকৈ আমাৰ অসমীয়া জাতিৰ কাৰণে মই ভাবোঁ আমি সকলোৱে অসমীয়া আমি জাতিৰ এটা অংগ। গতিকে আমি এই জাতিটো আমি হ'ব পাৰোঁ আমি এই মুছলিম ধৰ্ম ধৰ্ম বেলেগ হ'ব পাৰে কিন্তু আমি জাতি এটাই জাতি আমাৰ অসমীয়া। নিউজ 12 অসম নৰ্থ ইষ্ট যাত্ৰা আমাৰ অবিৰত সংকল্প অপ্ৰতিৰোধ্য।